আজি মই আপোনালোকৰ ওচৰত আনিছো পিয়া চৰাই কথা। এই পিয়া চৰাই বিধক আমাৰ গাঁও অঞ্চলত কয় পানী পিয়া চৰাই, কিন্তু আচলতে পানী পিয়া নামটোও শুদ্ধ আৰু যিটো পিয়া চৰাই সেইটোও শুদ্ধ নাম। আৰু ইংৰাজী নামটো হ'ল পাইড ক্ৰেষ্টেড কাকু, অৰ্থাৎ কুলকুলি কেটেগিৰে বংশধৰ। কিন্তু কুলকুলিৰ কথাটো আগতে কৈছোঁ যে সিহঁতে হ'ল স্থানীয় পৰিভ্ৰমী, আৰু কেটেগিৰি হ'ল পৰিভ্ৰমী, আৰু এইবিধ হ'ল গ্ৰীষ্মৰ পৰিভ্ৰমী। গ্ৰীষ্মৰ পৰিভ্ৰমী চৰাইবিধে কি কৰে, ইহঁতে মানে অইন চৰাইৰ দৰে তলত নামি পেলাই মানে পানী নাখায় বুলি আমি এটা বিশ্বাস কৰি আহিছোঁ আৰু সকলোৱে বিশ্বাসত লয়। বৰষুণৰ পানীৰ কাৰণে আশা কৰি থাকে, সেইকাৰণে ইয়াৰ নাম পিয়া চৰাই। এই ইহঁতে যেতিয়া বাৰিষা অৰ্থাৎ জেঠৰ শেষমানৰ পৰা আমাৰ বাৰিষাৰ প্ৰবল হেৰি এটা আহি যায়, এই যিটো দক্ষিণমুৱা যিটো মানে মৌচুমী বায়ু উত্তৰমুৱাকে বহলিব লয়, তেতিয়া বহুত বৰষুণ পৰে। কিন্তু আমাৰ মহাকবি কালিদাসে আকৌ এটা কথা লিখি গৈছে, এইবিধ চৰাইৰ মাততেই বৰষুণ আহে, মেঘ আহে, মানে মেঘ যি মেঘে মানে বৰষুণ আনিব পাৰে, এই চৰাইবিধৰ মাতত মেঘ আহে, বৰষুণ আহে। যেনেকৈ আমি টানচেনৰ সুৰত বৰষুণ নামা বুলি আমাৰ বিশ্বাস এটা আছে বা আমি শুনো, ঠিক তেনেকৈ মই মহাকবি কালকালি দেখো এইটো এটা বিশ্বাস কৰিছিল। আৰু আমিও শুনিছিলোঁ আমাৰ সংস্কৃত সাহিত্যত ক্লাছ নাইনত যেতিয়া আছিলোঁ তেতিয়া আমি পাইছিলোঁ, ৰে ৰে চাহ তক সাৱধান মনসা মৃত্যক্ষণং চিৰতাম বহবো অম্বুদা হি গগনে শান্তি সৰ্বে তু নৈতাত দিছা। অৰ্থাৎ ৰে ৰে চাহ তক এ চাতক চৰাই, তাৰমানে সংস্কৃতত ইহঁতক চাতক কয়। আৰু এনে চাতক চৰাই বুলি নামৰ আমাৰ এবিধ বেলেগ চৰাইও আছে, সেইবিধৰ বিষয়ে মই এদিন ক'ম। গতিকে আজিৰ যিটো চাতক এইটো সংস্কৃত নাম ৰে ৰে চাতক এ চাতক চৰাই। ৰোৱাচোন শুনা, অলপ শুনা, মিত্ৰক্ষণ কেতিয়া মানে আহে, তাৰমানে ভাল সংবাদ শুভ সংবাদ কেতিয়া আহে, বৰষুণ আহে, তাকে তুমি শুনা। সাৱধান মনসা বহবো অম্বুধা হি গগনে শান্তি, গগন মানে আকাশ, মানে আকাশত বহবো অম্বুধা বহুতো মেঘ আছে, সৰ্বেতো ন এটাত দিছা, অৰ্থাৎ সৰ্বেতো ন এটাত দিছা, সকলোৱেতো এনেকুৱাকৈ বৰষুণ দিব নোৱাৰে, সকলো মেঘে একে নহয়, গতিকে তুমি বৰষুণক আশা কৰি কি আছা, অনবৰতে বৰষুণক যদি তুমি আশা কৰি পেলাই থাকা তোমাৰ কেনেকুৱা হ'ব, নহ'ব, এইটো কথা সংস্কৃতত বুজাইছিলে, গতিকে আমি আমাৰ মনত আছে। গতিকে কিন্তু এই চৰাইবিধে মানে পানী খোৱাৰ কাৰণে মানে নমা বা পানীত মানে আশা কৰি অহা, নদীত পানী খোৱা, দামত পানী খোৱা আমি দেখা নাই, এনে উৰিয়ে ফুৰে, সেইকাৰণে সিহঁতে ওলোটাকৈ লৈ মানে বৰষুণৰ পানী পি খায়। আৰু বহুতে কয় মানে এইটো এটা জনশ্ৰুতি যে সিহঁতৰ মুখৰ গহ্বৰত যেন মানে মানে জিভাৰ তলে দি এটা ডাঙৰ বিন্ধা আছে, ফুটাটোত মানে পানী জমা কৰি থয়, সেই পানী দি গোটেই যেতিয়া বৰষুণ নহয়, বৰষুণ নোহোৱা সময়খিনি সেই পানীখিনি মানে দেহলৈ প্ৰৱেশ কৰাই থাকে। সেইটো কিন্তু গোটেই ভুল ধাৰণা, এনেকুৱা মুখৰ গহ্বৰত কাৰো বিন্ধা নাথাকে, গতিকে ইহঁতৰ মানে পানীটো গোটেই বৰষুণতে খায়। কিন্তু বৰষুণ যেতিয়া নাথাকে ইয়াতে এনেকুৱা কিছুমান খাদ্য খায়, মানে ধৰি লওক সৰু মাছ, শামুক, শামুক মানে ৰসাল বস্তু, গতিকে শামুক খায়, আৰু ঠিক তেনেকৈ আৰু কিছুমান মানে জলজ মানে পোক পতংগ খায়, আৰু সেইটোৰ দ্বাৰা সিহঁতে দেহাটোত ৰস পাই থাকে, এইটো কথা। গতিকে এই পিয়া চৰাইৰ কথা ক'ব গ'লে বহুত কথাই ক'ব লাগিব, আৰু ইয়াক লৈ আমাৰ সাহিত্য, আমাৰ কাব্য, আমাৰ সংস্কৃত সাহিত্য, হিন্দী সাহিত্য বা আমাৰ অসমীয়া সাহিত্য অতি ধনী, অতি চহকী, গতিকে ইয়াক লৈ বহু বৃত্তান্ত আছে। মই মহাকবি কালিদাসেতো আগতে আৰু কৈ গৈছে কিবা কিবি তেখেতৰ কাব্যগ্ৰন্থবিলাকত, গতিকে পিয়া চৰাই
আমি আগতে কৈছো জুন জুলাই আগষ্টৰ ভিতৰত এনে বংশবৃদ্ধি কৰি পোৱালি ডাঙৰ দীঘল কৰি লৈ গুচি যায় এইটো ক'লোঁ। তাৰপিছতে আৰু আমাৰ ক'ব লগা কথা আছিল কি সিহঁতৰ ৰংটো কোৱা নহ'ল, চৰাইটো দেখাত মানে ওপৰফালে ক'লে তলফালে বগা, এইখিনিয়ে কথা ঠোঁটটো ক'লে। আৰু ইহঁতে আগতে কৈছোঁ খাদ্যটো মানে মানে পোক পতংগ খায়, আৰু আচলতে মানে পানীটো সিহঁতৰ মেইন বস্তু, সেইকাৰণে পানীৰ লগত নিৰ্ভৰ কৰি নামটো আছে। এজন মোক এজন মানুহে আমাৰ মানে এই সন্তান মানে প্ৰভাতী পক্ষীৰ সঞ্চালক মমলাই বৰুৱা মোৰ মানে ভাতৃপ্ৰতিম, তেখেতে এজন মানুহ পঠাই দিলে মোৰ ওচৰলৈ, ডাক্তৰ মানে ভৱেন বৰুৱা দেৱক। তেখেতে আহি মোক সুধিলে যে চাতক চৰাই কোনটো, মই ক'লোঁ যে চাতক চৰাইটো আমাৰ অসমীয়া ভাষাত মানে চোৱেল, চোৱেলবিলাক চাতক কওঁ, কিন্তু সংস্কৃত ভাষাৰ চাতকটো সেই সময়ত তেওঁ তেখেতৰ আগত মনত নানাহিলে, মনত নৰল, সেইটো কাৰণে তেখেতক ক'ব নোৱাৰিলোঁ। পিছত তেতিয়া তেখেত যোৱাৰ পিছত মোৰ মনত পৰিল অৰতল সেইটো। তেওঁতে যেতিয়াই আহে এই সময়ছোৱাত গ্ৰীষ্ম প্ৰধান সময়ছোৱাত, তেতিয়া আহি পি ইউ পি ইউ পি ইউ কে মাতি থাকিলে আমাৰ মানুহবিলাক এই বিয়া চৰাই আহিল আৰু, এই মানুহে আশা কৰি বৰষুণ হ'ব আৰু, এনেকুৱা এটা জনশ্ৰুতি আছে, বিশ্বাস এটা আছে। গতিকে এই চৰাইবিধৰ ইংৰাজী নামটো কোৱা হৈছে, বিজ্ঞানৰ নামটো হ'ল ক্লেমেটৰ জেকোবিনাছ, আৰু স্পাৰমেন নামৰ এজন বিজ্ঞানীয়ে 1786 চনত নামটো উদ্ধাৰ কৰিছিলে। আৰু ইহঁতৰ সংস্কৃত নামটো আগতে কৈছোঁ চাতক, হিন্দী নাম পাপিয়া, বঙালী ভাষাৰ নাম চাহ বুলবুল, আৰু আমাৰ ভাষাটো কৈছোৱে। গতিকে এই চৰাইবিধৰ আমাৰ ইয়ালৈ অহা সময়খিনিতে ইয়াতে বংশবৃদ্ধিৰ কথাবোৰ ভাবে, ভাবি পেলাই কি কৰে, ইহঁতৰ আকৌ কণীৰ সংখ্যা বৰ কম যেন লাগে মোৰ, মোৰে নহয় আৰু আমাৰ যিবিলাক পক্ষী বিজ্ঞানী আছে সেইসকলেও মানে অনুমান কৰিছে। ইহঁতো মানে এইবিলাক কুলি কেটেগিৰিৰ দৰে পেৰাচাইট, আচলতে এই পেৰাচাইট শব্দটোৱে বেলেগৰ বাঁহত বংশ বৃদ্ধি কৰা কথাটো বুজায়। গতিকে ইহঁতো পেৰাচাইট হৈ এই ঢাপলিকা চৰাই থাৰ্চ আৰু জাংগল বেবলাৰ আমি সাত ভনী বুলি কওঁ, বাৰীলতা বুলি কওঁ, আৰু আৰা চৰাই শ্ৰাইক, আৰু কাশ্মীৰৰ এবিধ আছে আৰা, সেই সেইবিধৰ বাঁহত সিহঁতে এটা কণী পাৰি থৈ যায়। কিন্তু ইহঁতৰ অলপ বেয়া লক্ষণ কি, সেই চৰাই যাৰ বাঁহত কণী পাৰিব সেই বাঁহটোৰ চৰাইটোৰ কণীটো পাৰালৈ বাচ্চাই থাকে, বাচ্চাই থাকি এক মিনিট ডেৰ মিনিটৰ ভিতৰতে সেই কণীটো দূৰলৈ মাকজনী যোৱাৰ পিছতে সেইটো কণী পেলাই দি পেলাই সিহঁতৰ কণীটো পেলাই থৈ যায়, ৰংটো একে পাৰি থৈ গুচি যায়। যোৱাৰ পিছত আৰু এনেকৈ মানে মাকজনীয়ে সেই কণীটো উম লৈ পেলাই যেতিয়া বংশ বৃদ্ধি কৰে, কৰাৰ পিছত দেখা যায় যদি সিহঁতৰ হেৰি নহয়, পোৱালি নহয়, তেতিয়া আকৌ সিহঁতে আকৌ বেলেগকৈ উম ল'ব লগা হয়, আকৌ বেলেগকৈ দুটা তিনিটা কণী পাৰি বংশ বৃদ্ধি কৰে। এনেকুৱা এটা পৰিক্ৰমা দেখা যায় এই চৰাইবিধক লৈ। গতিকে ইহঁতে এই তিনি চাৰিবিধ চৰাইৰ বাঁহত বংশ বৃদ্ধি কৰে। গতিকে পিয়া চৰাইৰ দৈৰ্ঘ্য 33 চেণ্টিমিটাৰ, 33 চেণ্টিমিটাৰ হ'লে আমাৰ 13 ইঞ্চিমান হ'ব। আৰু আমাৰ ইয়াতে যেতিয়া গ্ৰীষ্মত বংশ বৃদ্ধি কৰিলে, সৰি পোৱালি ডাঙৰ হোৱাৰ পোৱালি যেতিয়া লাহে লাহে উৰিব পৰা হ'ব, মানে ধৰক আগষ্ট-ছেপ্টেম্বৰত উৰিব পৰা হৈ যায়, মানে অক্টোবৰ মাহত সিহঁতে কি কৰে, আফ্ৰিকা ইউৰোপ এইবিলাকলৈ আকৌ ঘূৰি যায়, মানে শীতকালত আমাৰ ইয়াৰ পৰা গুচি যায় আৰু গ্ৰীষ্মকালত আমাৰ ইয়ালৈ আহে, আহি ইয়াতে বংশ বৃদ্ধি কৰে। এই হ'ল ইহঁতৰ জীৱন প্ৰক্ৰিয়া। আৰু এই সম্পৰ্ক এই চৰাইবিধৰ সম্পৰ্ক ক'ব লগা বহু কথাই আছে, মানে বুৰঞ্জীৰ দৰে কথা আৰু যিবিলাক মানে বোলে লোককথাৰ ওপৰত বেছি ডিপেণ্ড কৰে লোককথাৰ ওপৰত। গতিকে আজিলৈ ইমানতে এৰিলোঁ, সকলোকে নমস্কাৰ।